আৰু উভতি আহিছোঁ, নিৰ্বাচনী ফলাফল জনাই আছোঁ। 5খন ৰাজ্যৰ নিৰ্বাচনী ফলাফল আৰু 12:30 বাজিছে এই মুহূৰ্তত। 12:30 বজালৈকে নিৰ্বাচনী প্ৰেক্ষাপট স্পষ্ট হৈ পৰিছে। বিশেষকৈ মিজোৰামত ৰাইজৰ যি জনাদেশ, সেই জনাদেশ স্পষ্ট হৈ পৰিছে। 18খন আসনত MNFয়ে জয়লাভ কৰিছে। ব্ৰেকিং নিউজ এই মুহূৰ্তৰ 12:30 বজাৰ ব্ৰেকিং নিউজ, 6খন আসনত আগবাঢ়ি আছে। নিৰংকু সংখ্যাগৰিষ্ঠতাই নহয়, নিৰংকু সংখ্যাগৰিষ্ঠতাতকৈও অধিক আসন MNFয়ে লাভ কৰিছে। আঞ্চলিকতাবাদী দল MNF আৰু এইবাৰ পৰম্পৰা ভংগ কৰি হেট্ৰিক কৰাৰ যি আশা কৰা হৈছিল, কংগ্ৰেছ দলৰ ফালৰ পৰা আশা কৰা হৈছিল, কিন্তু সেই আশা নস্যাত হ'ল, আশা ধূলিস্যাত হ'ল। মুখ্যমন্ত্ৰী লালথন হাওলাৰ দুৰ্গ অক্ষত হৈ নাথাকিল, তেওঁ দুৰ্গতে দুৰ্গতি হ'ল। দুটা সমষ্টিত তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিছিল আৰু দুটা সমষ্টিতে ৰাইজে তেওঁৰ বিৰুদ্ধে ৰায়দান কৰিছে। অৰ্থাৎ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে ৰাইজৰ কিমান খং এই মুহূৰ্তত সেয়া স্পষ্ট হৈ পৰিছে। 37খন আসনৰ পৰা 6খন আসনলৈ কংগ্ৰেছ দলৰ অৱনমন, আৰু এই অৱনমনৰ বিপৰীতে MNF আগৰ শাসকীয় দল, বিৰোধী দল, আৰু সেই বিৰোধী দল 5খন আসন লাভ কৰিছিলে যোৱাবাৰৰ বিধানসভা নিৰ্বাচনত। এইবাৰ 25খন আসন লাভ কৰিবলৈ আগবাঢ়ি গৈছে। আৰু এই মুহূৰ্তত আমি ফলাফল দেখুৱাই আছোঁ স্ক্ৰীণত। মিজোৰামৰ এই মুহূৰ্তৰ সঠিক ফলাফল MNFৰ হাতত, 24খন আসন, 5খন আসনত তেওঁলোকে অগ্ৰগতি লাভ কৰি আছে আৰু 19খন আসনৰ ফলাফল ঘোষণা কৰা হৈ গৈছে। 19খন আসনতে জয়লাভ কৰিছে MNFয়ে। কংগ্ৰেছে 3খন আসনত জয়লাভ কৰিছে আৰু 3খন আসনত অগ্ৰগতি লাভ কৰি আছে। মুঠ তেওঁলোকৰ হাতত থকা আসনৰ সংখ্যা হৈছে 6খন। ZPMক এটা গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰা হ'ব বুলি আশা কৰা হৈছিল, আৰু যদিহে কোনো দলে MNF বা কংগ্ৰেছে যদি নিৰংকু সংখ্যাগৰিষ্ঠতা লাভ কৰিব নোৱাৰে, তেনেহ'লে ZPMৰ ভূমিকা অতি গুৰুত্বপূৰ্ণ হ'ব বুলি বিবেচনা কৰা হৈছে। কিন্তু ZPMৰ সহায় ল'বলগীয়াই নহ'ল, MNFয়ে নিজেই নিৰংকু সংখ্যাগৰিষ্ঠতা লাভ কৰিছে এই মুহূৰ্তত। ৰাজস্থানলৈ যাব বিচাৰিছোঁ। ৰাজস্থানত এই মুহূৰ্তত 98খন আসন কংগ্ৰেছৰ দখলত। বসুন্ধৰা ৰাজে দুৰ্গ খহিছে, বিজেপিৰ হাতৰ পৰা ওলাই গৈছে। 74খন আসনহে তেওঁলোকে এই মুহূৰ্তলৈকে নিজৰ দখলত ৰাখিবলৈ সক্ষম হৈছে। দুখনৰ ফলাফল ঘোষণা কৰা হৈছে, দুখন আসনত তেওঁলোকে জয়লাভ কৰিছে, ফলাফল ঘোষণা কৰা হৈছে। কংগ্ৰেছে 1খন আসনত জয়লাভ কৰিছে আৰু 98খন আসনত অগ্ৰগতি লাভ কৰি আছে। আৰু এই মুহূৰ্তত কৰিমগঞ্জৰ পৰা আহিছে পঞ্চায়ত নিৰ্বাচনৰ খবৰ। ব্যাপক খেলিমেলি, কেন্দ্ৰৰ সংখ্যা নিৰ্ধাৰণত ব্যৰ্থ হৈছে প্ৰশাসন। আৰু আজি পুনৰ ভোটগ্ৰহণ আছিল, কিন্তু পুনৰ ভোটগ্ৰহণৰ সময়ত যথেষ্ট খেলিমেলিৰ সৃষ্টি হৈছে। পুনৰ ভোটগ্ৰহণ কেন্দ্ৰৰ সংখ্যা নিৰ্ধাৰণত ব্যৰ্থ হৈছে প্ৰশাসন, আৰু প্ৰশাসনৰ ঘোষণাক লৈ বিপাঙত পৰিছে ভোটাৰ ৰাইজ। 9 বজালৈ, আজি পুৱা 9 বজালৈ ভোটাৰে শাৰী পাতি থকাৰ পাছতো খবৰ নাই নিৰ্বাচনী বিষয়া আৰু প্ৰশাসনৰ। পাছত 10:30 বজাতহে ভোটগ্ৰহণ হ'ব বুলি প্ৰশাসনে প্ৰকাশ কৰাত ৰাইজৰ মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হয়। ৰাজ্যিক নিৰ্বাচন আয়োগে কৰিমগঞ্জৰ 8টা কেন্দ্ৰত পুনৰ ভোটগ্ৰহণৰ ঘোষণা কৰিছিল। সোমবাৰে কৰিমগঞ্জত এবাৰ 26টা, আনবাৰ 27টা কেন্দ্ৰত পুনৰ ভোটগ্ৰহণ হ'ব বুলি ঘোষণা কৰিছিল, যদিও নিশা 39টা কেন্দ্ৰত পুনৰ ভোটগ্ৰহণৰ কথা ঘোষণা কৰা হয়। প্ৰকৃততে জিলাখনৰ 24টা কেন্দ্ৰত অনুষ্ঠিত হৈছে ভোটগ্ৰহণ। কাইলৈ 15টা কেন্দ্ৰত পুনৰ ভোটগ্ৰহণৰ ঘোষণা জিলা উপায়ুক্তই। ভোটগ্ৰহণৰ দিনাই কৰিমগঞ্জৰ কেইবাটাও কেন্দ্ৰত পুনৰ ভোটগ্ৰহণ ঘোষণা কৰাৰ পাছতেই ৰাইজৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। হাইলাকান্দিৰ 2টা, নলবাৰীৰ 1টা কেন্দ্ৰত আজি পুনৰ অনুষ্ঠিত হৈছে ভোটগ্ৰহণ। পঞ্চায়ত নিৰ্বাচন আচলতে নিৰ্বাচনী আয়োগে একেবাৰে ভালদৰে সুচাৰুৰূপে পালন কৰিবলৈ সুচাৰুৰূপে পাতিবলৈ সক্ষম নহ'ল, তাৰ স্পষ্ট প্ৰমাণ ভোটগ্ৰহণ কেন্দ্ৰত খেলিমেলি। বৰাকৰ ভোটগ্ৰহণ কেন্দ্ৰৰ খেলিমেলি খবৰ আমি দি আছোঁ। ক্ষোভৰ জুই, ভিন্ন স্থানত কংগ্ৰেছৰ প্ৰবল প্ৰতিবাদ। ক্ষুব্ধ কংগ্ৰেছ নেতা কৰ্মীয়ে জিলা উপায়ুক্তৰ বাসগৃহ ঘেৰাও কৰিছে। জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত বিক্ষোভ প্ৰদৰ্শন কৰিছে প্ৰতিবাদকাৰী। আৰু খেলিমেলি, বিভিন্ন ধৰণৰ খেলিমেলি নিৰ্বাচনী আয়োগৰ আৰু পঞ্চায়ত নিৰ্বাচনৰ যি বৃহৎ পৰিসৰ, কৰিমগঞ্জৰ দৃশ্য, উপায়ুক্তৰ বাসগৃহ ঘেৰাও কৰিলে কংগ্ৰেছ নেতা কৰ্মী। আজি পুৱাৰ দৃশ্য, জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত বিক্ষোভ প্ৰদৰ্শন কৰে প্ৰতিবাদকাৰীয়ে। ভোটগ্ৰহণত খেলিমেলি, পুনৰ ভোটগ্ৰহণত খেলিমেলি হোৱাৰ কাৰণেই কংগ্ৰেছৰ এই প্ৰতিবাদ। আমাৰ সাংবাদিক গৌৰীশ নন্দীয়ে এই সন্দৰ্ভত জনাব সবিশেষ খবৰ। আৰু পুনৰ ভোটগ্ৰহণক লৈ কৰিমগঞ্জত যেনেধৰণৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, যেনেধৰণৰ উত্তেজনাময় পৰিস্থিতিৰ সৃষ্টি হৈছে, সেই সকলো খবৰ দিব গৌৰীশ নন্দীয়ে। সুস্থভাৱে পঞ্চায়ত নিৰ্বাচন পাতিবলৈ সম্পূৰ্ণ ব্যৰ্থ হৈছে কৰিমগঞ্জ জিলা প্ৰশাসন, আৰু ইয়াৰ বাবে এক বিশৃংখল পৰিৱেশৰ সৃষ্টি হৈছে কৰিমগঞ্জত। কৰিমগঞ্জত
ভোট গ্রহণের দিনাই খেলি মেলি আরম্ভ হয়েছিল। আমি ভোট গ্রহণের দিনা দেখেছিল যে কেবাটাও যে কেন্দ্র তাতে যে বিশৃঙ্খল পরিবেশের সৃষ্টি হয়েছিল, ব্যালট পেপার আর ভোট পাক চিন্তাই হয়েছিল। ইয়ার পাছতে বিজেপিয়ে উত্থাপন করেছিল যে প্রশাসন যন্ত্র ফেইল মারিছে, আর ইয়ার পাছতে যে রিপোল করব লাগে, রিপোল প্রথমে যদিও আটটা শুনা গেছিল, ইয়ার পাছত ছাব্বিশটা, ইয়ার পাছত সাতত্রিশটা, কালি রাতে এগারোটা বাজাত ডিক্লেয়ার করা হয়েছে যে উনচল্লিশকন ভোট কেন্দ্র পুনের ভোট গ্রহণ হব। কিন্তু ইয়াকে লো কিন্তু কোনো প্রস্তুতি নেই জেলা প্রশাসনের। আপনারা কেন এখানে একত্রিত হয়েছেন? আমার যা নয় তারিখত আমার মানুষে ভোট দিছে কংগ্রেসের পক্ষ, আর এতে আমি খবর পাইছো যে আমার ভোটের বাক্স যা আছে এইবিলাক চেঞ্জ করে দিয়া হয়েছে। হ্যাঁ, আর যেতিয়া ভোট হয়েছিল তেতিয়া কোনো গন্ডগোল হওয়া নাই, তারপর আমি খবর পালো একদম ভোটকর্মীরা ভোটকর্মীবিলাকে একদম নিশ্চিন্ত হিসাবে লই আছে। আপনার যে কেন্দ্র, আপনার কেন্দ্রত মানুষ আজি যে রিপল হব কেতিয়া পুরো থিয় হয়ে আছে লাইনত? গোটে জেলাত তো কালি একটা কইছিল, আজি আরো একটা কইছিল, প্রথমে ডিসি আটটা সেন্টারত রিপল করিব কইছে, এতিয়া রাত বাজে বিজেপির লিডার হল ডিসির লগত দেখা পাতি আছে, তো কয় উনচল্লিশটা সেন্টারত সকাল সাতটা বাজত ভোট হবো, হব নাই নয়টা বাজো দশটা বাজো টাইম ঠিক দিতে পারা নাই, মানে কংগ্রেস যে সেন্টারবিলাক গন্ডগোল হয় নাই এই সেন্টারবিলাকত, মানে কংগ্রেস যে 90% ভোট পাইছে এই সেন্টারবিলাকত বিজেপির লিডারগুলো কমপ্লেন দিয়ে আছে, ডিসি মন্ডল প্রেসিডেন্ট হয়ে বিজেপির কাজ করে আসো ওই সেন্টারবিলাকত ভোট করে আসো, এই জেলা প্রশাসন 39 সেন্টারত মানে রিপোর্টর, মানে প্রশাসন কি করে আছে, পুলিশ প্রশাসন নিষ্ক্রিয় আছে, এতে পুলিশ মানে এসপি স্যার মানে কই স্যার আপনি কি করে আসো 39 আপনার তো আইপি রিপোর্ট থাকিব লাগে, ইমান তো গন্ডগোল হয় নাই, ইমান গন্ডগোল নাই তো রিপোর্ট কিন। আর প্রধানমন্ত্রীর সংবাদমেল, প্রধানমন্ত্রীর সংবাদমেলের পর ভাষ্য আমি শুনাম। প্রধানমন্ত্রীর শীতকালীন অধিবেশনক লো প্রধানমন্ত্রী আসলে সংবাদমেল নহয়, সাংবাদিকের সম্মুখতে মত প্রকাশ করেছে যে অধিবেশনত, এই শীতকালীন অধিবেশনত কেবাখনো বিধেয়ক অনা হব, তাৎপর্যপূর্ণ কথা উল্লেখ করেছে, আর লগতে কৈছে যে জনহিতকর কাম করিবর কারণে আমি অধিক কাম করিব পারিম বলে আশা করছো, আর নির্ধারিত সময়তকৈ অধিক সময় কামত কাম করবলে সংসদত সক্ষম হব বলে আশা প্রকাশ করেছে। কিন্তু নির্বাচনী ফলাফলক লো প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে কোনো ধরনের মন্তব্য প্রকাশ নকরিলে, আটাইকেইখন রাজ্যত বিজেপির যে দুর্গ খহিছে বা বিজেপির যে দুর্গতি হয়েছে বা বিজেপির যে শোচনীয় অবস্থা, সেই শোচনীয় অবস্থাক লৈ কিন্তু প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়া কোনো ধরনের মন্তব্য নকরিলে। এটা বিরতি লম, আর বিরতির পাছত মন্তব্য আগবাম নেতার আর বিভিন্ন স্থানত আমার সাংবাদিক আছে, সেই সাংবাদিকসকলের কাহলে যাম, লগতে স্টুডিওত মোর সহ অতিথি আছে, তেওঁলোকৰ পৰা তেওঁলোকৰ মত গ্রহণ।